কবিতাৰ শিৰোনাম পথাৰ, কবি ৰাম গগৈ। শাওণৰ মেঘমুক্ত নীলাকাশ, সূৰ্য স্নাত ক্লেদময় সেই বিশাল পথাৰ বিপুল সম্ভৱা, নাঙলৰ শিৰলোত সোণফলা মাটি কামনা, ঘৰ মাত্ৰ দেহ আৰু দেহাতীত সৃষ্টিৰ চেতনা, কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা, পথাৰ তোমাৰ স্বীকৃতি আছে, তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস, আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ, মৃতম্লান কৃষকৰ সাধনা কঠোৰ নিৰণ্য, বিমৰ্ষ আৰু ক্লান্ত শান্ত সন্ধিয়া দুচিন্তা দুঃসহ হৈ পৰে, মহাজনী অৰ্থনীতি দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা, পাৰ ভাঙি পানী আহে সুতৰে চেৱে চেৱে বাঢ়ে, নাচে আৰু হাঁহে কুৰ্স্পৰ্শ ফেনিল উত্তালি তৰংগৰাজি, বুকুৰ সেউজীয়া সপোনটোকে কাঢ়ি লৈ যায়, বাধা নাই অবাধে আহিল আৰু গ'ল, তেতিয়া মই কান্দো সি আৰু পথাৰেও ইনাই বিনাই কান্দে, বিচিত্ৰ অভিব্যক্তি সন্মিলিত কৃষকৰ সমচৰী দৃঢ়কণ্ঠ বিননীত বিদ্ৰোহৰ জাগৰণ আহে, অদ্ভুতই প্ৰভাতী চেতনা, অগ্নিদীঘা দ্ৰুত অভিযান অবিৰাম অধিকাৰ, সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজ ৰঙা ইতিহাস লিখা হয়, পৰিৱৰ্তন আৰু হাল কৰি তালৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক পলাতক উদ্দাসটো, মহাজন পুঁজিপতি সমস্ত হুকক, বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে, সেউজীয়া পথাৰ সোণালী ৰূপালী হয়, বাকৰিত সোণ গুটি লাগে নতুন আৰু নতুন, হে পথাৰ হে সৃষ্টি সম্ভৱা বিপুল পথাৰ, তোমাক নমস্কাৰ, ধন্যবাদ।